আমৰলি পোক আছে। মই এইটো কিমানকৈ ল'লে? এইখিনি আমাৰ প্ৰায় 1200 টকা কেজি। এইটো বস্তু 1200 টকা কেজি মোৰ হিচাপত কমে হৈছে। ইয়াত পাৰোঁতে ইয়াক যেতিয়া পাৰে পাৰোঁতে যিমান কষ্ট খায় যিমান এতিয়া আমৰলি এইবোৰ পোক আমৰলি পৰুৱা ইয়াত আছেই। এতিয়া এইখিনি ইয়াত ৰন্ধাৰ কেইবাটাও নিয়ম আছে। আপুনি ইয়াত বেতগাজটো ৰান্ধিব পাৰে বা হাঁহ কণীটো ৰান্ধিব পাৰে, কিন্তু বেতগাজত ৰান্ধিলে ইয়াৰ সোৱাদটো ভাল হয় আৰু তাৰ জুতি উঠে। আজি বেতগাজতে ৰান্ধিব দিছোঁ আৰু ইয়াৰ লগত যদি কেনেবাকৈ আপোনাৰ মিলাই পেলাই সাঁজো অকণমান হৈ যায় তেতিয়াহ'লেতো আপোনাৰ সোণত খোৱাগাৰ নিচিনা হয়। সাঁজটো আজি আছে নাই? সাঁজটো মানে কি আমাৰ ঘৰত অলপ প্ৰতিবন্ধক আছে, নাখায় আমাৰ ঘৰত, তেনেকুৱা ব্যৱস্থা নাই। কিন্তু এনেই বাহিৰত পালে লুকাই চুৰ কৰি খাওঁ আৰু। আজি বিহু বুলি বিহু বুলিতো হ'বই আৰু, এইটো আৰু আপোনাৰ এইটো আমাৰ পৰম্পৰা। আমি এইটো আৰু সাজৰ পাতি লৈ বুলিতো গাইছে, গান আছেই আছে, সেইকাৰণে এইখিনি কৰিছোঁ। এতিয়া এইটো ধুনীয়াকৈ বনাবলৈ ব্যৱস্থা কৰিছোঁ ঘৰতে, এতিয়া সুন্দৰকৈ বনোৱাৰ ব্যৱস্থা কৰিছোঁ। মানে সাজ আৰু আমৰলিটোক মানে আজি মাজে এইটো এটা ভাল নিয়ম আৰু গাহৰি মাংসটো থাকিলেতো আৰুৱে ভাল আৰু ভাল লাগে। সেইখিনিয়ে আজি আমাৰ বিহুত ঘৰতে থাকিম মই আজি আজি দিনটো ঘৰতে আছোঁ। ৰাইজ আহিছে, আপোনালোকো আহিছে, আপোনালোকৰ লগতো কথা বতৰা হৈছে। সুন্দৰকৈ আজি দিনটো সকলোকে ঘৰতে আহিলে যাতে মোক নোপোৱাকৈ নাযায় সেইকাৰণে আজি দিনটো মই বাকী সকলো কাম স্থগিত কৰি আজি আপোনাৰ ৰাইজৰ লগত আজি আমাৰ যি পৰম্পৰা আমি সেই ব্যৱস্থাটো আজি ইয়াত কৰিছোঁ। সাজৰ লগত মানে আজি আমৰলিটো হ'ব আৰু লগতে অকণমান যদি গাহৰি চাহৰি হয় তেতিয়া তেনেকৈ আছে এই ধৰণে আৰু। আজি মানে ভোগৰ দিন, খোৱাৰ দিন, আজি বিহুৰ দিন, ঘৰতে থাকি, কাৰণ ৰাইজ আহি আছে, আপুনি দেখিছে। ধন্যবাদ। আজি কিমান টকা কেজি? এইটো প্ৰায় 1200 টকা কেজি। এয়া মানে এপোৱা আনিছোঁ, এপোৱা আনিছে হয় 300 টকা। আৰু এইটো বস্তু এটা কথা আকৌ আপুনি বহুত বেছি খাই দিলোঁ, ই বৰ হাইলি প্ৰটিন বস্তুটো আৰু ইয়াত পেটতো ধৰে, বেছিকৈ খালে আপোনাৰ মানে পেট বেয়া কৰিব, সেইকাৰণে খোৱাৰো এটা ইয়াৰ সীমাবদ্ধতা সীমাবদ্ধতা আছে, সেইটো ভিতৰত ৰাখি খালে ভাল। ও ৰূপা ও দীপা কো তাতা ৰৈ লাহে কৈ মাৰি তোমাৰ প্ৰসান্ত ফুকনৰ প্ৰসান্ত ফুকনৰ মুখত আমি এফাকে বিহু শুনিলোঁ। আজিৰ বহাগৰ পুৱা বিধায়কগৰাকীৰ আৱাসত আমি উপস্থিত আছিলোঁ। নিউজ 18ৰ সমূহ দৰ্শকক ৰঙালীৰ পুনৰ এবাৰ শুভেচ্ছা জনাইছোঁ।